কাজিরঙাত মাতৃৰ পৰা বিচ্ছিন্ন হৈ পৰা পাঁচটা নাহৰ ফুটুকীৰ বন্দিত্বৰ জীৱন। প্ৰায় পাঁচ বছৰ ধৰি কাজিৰঙাৰ বন্যপ্ৰাণী উদ্ধাৰ আৰু পুনৰ সংস্থাপন কেন্দ্ৰত বন্দিত্বৰ জীৱন অতিবাহিত কৰিবলগীয়া হৈছে নাহৰ ফুটুকীকেইটাই। বন্দী হৈ থাকিলেও সাধাৰণ লোকৰ সংস্পৰ্শৰ পৰা সম্পূৰ্ণ নিলগত ৰখা হৈছে নাহৰ ফুটুকীকেইটাক। চিকাৰ কৰাৰ শৈলী আয়ত্ত কৰাৰ আগেয়ে মাতৃৰ পৰা বিচ্ছিন্ন হৈ পৰা নাহৰ ফুটুকীকেইটা উদ্ধাৰ কৰাৰ পাছত কেন্দ্ৰটোৰ চিকিৎসক কৰ্মীৰ আবদাৰত প্ৰাপ্তবয়স্ক হৈ উঠিল এই নাহৰ ফুটুকীকেইটা। কিন্তু আন বন্যপ্ৰাণীৰ দৰে সিহঁতক পুনৰ মুকলি কৰি দিব পৰা নহ'ল, কাৰণ চিকাৰ কৰা প্ৰশিক্ষণ নাপালে বাঘকেইটাই, যাৰ বাবে বছৰ বছৰ ধৰি বন্দিত্বৰ জীৱন কটাবলগীয়া হৈছে এই পাঁচটা নাহৰ ফুটুকীয়ে। প্ৰকৃততে জনবসতি অঞ্চলৰ সমীপৰ কোনো স্থানত পোৱালিক থৈ চিকাৰৰ সন্ধানত মাক আঁতৰি যোৱাৰ সময়ত কোনো লোকে ধৰি আনি গতাই দিয়ে CWRC-ক। তাৰ পাছত পোৱালিকেইটাক মাকৰ সান্নিধ্য দিয়াটো সম্ভৱপৰ হৈ নুঠিল। আনহাতে চিৰিয়াখানা কৰ্তৃপক্ষয়ো নাহৰ ফুটুকীকেইটাক গ্ৰহণ কৰাত অপাৰগত প্ৰকাশ কৰিছে। বন্দী হৈ থাকিলেও বৰ্তমান সিহঁতৰ প্ৰয়োজনীয় খাদ্য যোগান ধৰি আহিছে CWRC কৰ্তৃপক্ষই। কাজিৰঙাৰ পৰা পীযুষ দাসৰ ৰিপৰ্ট, লোকেল 3। জেলতে আছো, জেলত তোমাক যদি এনেকুৱা ভৰাই দিয়া